এই ডিভাইসটোত দুটা মোড আছে, এটা হৈছে প্যাসিভ মোড। প্ৰথম প্যাসিভ মোডত আমি দূৰৰ পৰাই উইদাউট কণ্টেক্ট, ধৰক এইটো লেভেলৰ পৰা আপুনি নামটো ক'লে ইয়াত ওলাই যায় যে এইটো এলকোহল আছে নে নাই, যদি আমি পাওঁ তেতিয়াহ'লে আমি এক্টিভ মোডত গুচি যাওঁ। এক্টিভ মোডটো হৈছে এইটো। এই এক্টিভ মোডত কৰাৰ পিছত আমি ইয়াত কি কৰোঁ, এলকোহলৰ পাৰ্চেণ্টেজটো আমি ডিটেক্ট কৰিব গ'লে চাওঁ, তেতিয়া আমি কি কৰোঁ, এইডাল আকৌ ষ্ট্ৰ ইয়াত লগাই দিওঁ। ধৰক আকৌ মিষ্টাৰ প্ৰধানে এইটো লগালোঁ, এখেতৰটো চালোঁ, তাৰপিছত এইটো আকৌ থ্ৰ আৱে কৰি দিওঁ, সলাই দিওঁ, এনেকৈ ষ্ট্ৰ পোৱা যায়। প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ ষ্ট্ৰ, প্ৰভাইডেড পেছিভ মোডত যদি এলকোহল ডিটেক্ট হয় তেতিয়াহে ষ্ট্ৰৰ ব্যৱহাৰটো আহে, আৰু যদি পেছিভ মোডতে ন' এলকোহল আহে তেতিয়া আমি যাবলৈ দিওঁ। এইটো একেবাৰে চিম্পল নহয় আৰু, কাৰণ এইটো পেছিভ মোডত এলকোহল অহাই নাই। যদি এলকোহল আহে তেতিয়াহে আমি ষ্ট্ৰ ইউজ কৰি পেলাই এক্টিভ মোডত পাৰ্চেণ্টেজটো উলিয়াওঁ। এইটো মিছা কথা, এইটো মানে একচুৱেলি তেওঁলোকে ধৰক কি হয়, তেওঁলোকৰ গাটো দুখ নাই, তেওঁলোকে চাগে বস্তুটো তেওঁলোকৰ ডিটেকশ্যনটো পিছত তেওঁলোকে বেলেগক ডিটেকশ্যন কৰিছোঁ নাই সেইটো চাগে চোৱা নাই, সেইকাৰণে নাজানে। এতিয়া ধৰক আপোনাক বা মই ডিটেক্ট হ'লোঁ, তাৰপিছত মই নেক্সটজনক কি কৰিলে কি নাই তেওঁটো চাই নাথাকে, তেওঁটো গুচি যায়, সেইকাৰণে চাগে তেওঁ কনফিউজন এটা হৈছে। কিন্তু মই আপোনালোকৰ জৰিয়তে সমূহ গুৱাহাটীবাসী ৰাইজক জনাব খুজিছোঁ যে এইটো অতি ছেফ এটা ডিভাইচ হৈছে, ইয়াত দুটা মোড আছে, পেছিভ মোডত উইদাউট কণ্টেক্ট ডিটেকশ্যন হয়, আৰু যদি পেছিভ মোডত এলকোহল ডিটেক্ট হয় তাৰ পিছতহে আমি এক্টিভ মোডত গৈ পেলাই ষ্ট্ৰ ইউজ কৰি পেলাই আমি তাৰ এলকোহল কণ্টেণ্টটো চাওঁ আৰু ডিছপ'জেবল ষ্ট্ৰ ইউজ কৰোঁ। সিমানে অফক'ৰ্ছ এইটো চব এই চব বেলেগ থাকে, চব পেলাই দিয়া হয়, চব ডিছপ'জেবল বেচিকেলি, মানে এক্টিভ মোডত ইউজ কৰা গোটেই ষ্ট্ৰখিনি ডিটেক্ট মানে ডিছপ'জেবল কৰা হয়। থেংক ইউ।